Hello dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই তোমালোকৰ লগত অৰ্থাৎ ক্লাছ 10 ৰ লগত আজি আলোচনা কৰিম মই চতুৰ্থ অধ্যায়ৰ 4.4 অনুশীলনীৰ 3 নম্বৰ অংকটো আলোচনা কৰিম। তোমালোকে মোক ফলো কৰি গৈ থাকিবা। 3 নম্বৰ অংকটোত কি দিছে তোমালোকৰ টেক্সট বুকত আছে। টেক্সট বুকত কি আছে 125 নম্বৰ পেজত আছে যে প্ৰস্থতকৈ দিক দুগুণ হোৱাকৈ প্ৰস্থতকৈ কিমান দিক কিমান দুগুণ হোৱাকৈ এখন আয়তাকাৰ আমৰ বাগিচাৰ সানিকি প্রস্তুত করা তো সম্ভব হবনে যাতে ইয়ার কালি কিমান 800 বর্গ মিটার হয় যদি সম্ভব হয় দিগ আর প্রস্থ উলিয়াব লাগে এটি আমি চাই লওঁ বাৰু আমার বাগিচাখন আগতে আমি আগি লওঁ আমৰ বাগিচা হয় এখন হল আমৰ বাগিচা এইটো কি ইয়াৰ প্ৰস্থ এইটো ইয়াৰ প্ৰস্থটো দিক কিন্তু দুই গুণ বেছি এইটো দিক যদি প্ৰস্থ যদি x হয় দিক কিমান হ'ব twice x দুই গুণ বেছি কোৱেশ্চনটোতে কৈ থৈ দিছে দিক কিমান হ'ব twice x হ'ব যদি প্ৰস্থ হয় x দিক যদি হয় twice x কালি কিমান হ'ব আমি জানো কালি আয়তৰ কালি কিমান হেইটোৱে দিব লাগিব এটা কালি x into twice x তাৰ মানে কি প্ৰস্থ into দৈৰ্ঘ্য দিক এইটো এইখিনি তোমালোকে বুজি পাইছা দিয়া আছে কিমান এই মানটো কিমান দিয়া আছে গম পাইছা এইটো দিগাৰ প্ৰস্থ কিমান দিয়া কালি কিমান দিয়া আছে 800 বর্গ মিটার হিনি দি আছে এতিয়া আমাৰ এইটো উলিয়াব লাগে প্ৰস্থ কিমান এইটো উলিয়াব লাগে দৈৰ্ঘ্য কিমান এইখিনি আছিল আমাৰ কোৱেশ্চনটো ঠিক আছে এতিয়া আমি ধৰি এটা অংকটো কৰো আমি অংকটো আছিল আমাৰ 3 নম্বৰ সলিউশন ধৰা হল আমৰ বাগিচাখনৰ হলে ভালদৰে লিখিবা প্ৰস্থ কিমান x মিটাৰ বুলি ধৰা আমৰ বাগিচাখনৰ প্ৰস্থ কিমান x মিটাৰ তেতিয়ালে আমৰ বাগিচাখনৰ দৈৰ্ঘ্য কিমান হ'ব দিক কোৱেশ্চন তো দিয়ে থৈ দিছে দুই গুণ বুলি কৈছে তাৰ মানে twice x মিটাৰ প্ৰশ্ন মতে কালি কিমান বুলি দিছে বাগিচাখনৰ 800 বর্গ মিটার বুলি দি থৈ দিছে কালিৰ কাৰণে আমি কি পাতিম এইটো পাতিম x into twice x is equal to 800 ইউনিট বিলাক আমি পিছত লিখিম এতিয়া চাবা কি হ'ব এইটো কোনে বুজি পোৱা নাই 2 থাকিল x into x square ইয়াতে আছে 800 তাৰ মানে x square is equal to কি হ'ব 800 ক 2 ৰে ডিভাইড কৰি দিলে কি হ'ব 400 নহব জানো 400 টো ইফালে লৈ আহাচোন প্লাস 400 থাকা কাৰণে ইফালে আহিল মাইনাস 400 হল ইয়াক আমি কি কৰিব লাগিব গম পাইছা ইয়াক আমি দ্বিঘাত যে আমাৰ দ্বিঘাত সমীকৰণ এটা আছে ax স্কয়াৰ এইটো a x স্কয়াৰ প্লাস bx প্লাস c = 0 দিবা দ্বিঘাত সমীকৰণ এটা নাছে নেকি এইটো আৰিত কি কৰিম আমি সজাই লম সজালে এইটো আৰিত সজালে কি হ'ব এতিয়া তোমালোকে চাওচোন x স্কয়াৰ তো থাকিলে প্লাস 0 into x প্লাস minus 400 equal to 0 এইখিনি বাইছা তোমালোকে বুজি একো নাই এইখিনি মানটো 0 হৈ গল -400 তো আছে ইয়াতে এইটো x স্কয়াৰ ইয়াতে আছে ইয়াতে এতিয়া মানকেইটা কি চোৱাচোন তোমালোকে মানকেইটা কি পাম আমি ইয়াতে মান এর মানটো কি কোৱা এর মানটো চোৱাচোন তোমালোকে কি হ'ব এর মানটো কি হ'ব 1 হ'ব বিৰ মানটো
বিৰ মানটো 0 নহ'ব জানো বিৰ মানটো 0 হ'ব চিৰ মানটো কিমান হ'ব -400 হ'ব নিশ্চয় তোমালোকে এইখিনি বুজি পাইছা নিশ্চয় তোমালোকে এইখিনি কি কৈছা বুজি পাইছা আমি এইটো পালো এইটো সজাই ললো এৰ মান পালো বিৰ মান পালো চিৰ মান পালো আমি কি কৰিম এতিয়া এইখিনি মুছি দিম মুছি দি পেলাই ভেদ নিৰূপণ কৰিম ভেদটো নিৰূপণ কৰি চাওঁ কি হয় ইয়াতে লিখো তলৰ পৰা আহিব এনেকুৱাকৈ ভেদ নিৰূপক বুলি লিখাচোন তোমালোকে ভেদ নিৰূপক কি হ'ব এটা b² - 4ac এনেকৈ চোৱা ভেদ নিৰূপক b² - 4c b² মানটো কি আছে 0² দিয়ে ইয়াতে সমান চিন দিয়ে 0² 4 লিখা এৰ মান 1 আছে চিৰ মান আছে কি 400 লিখা 400 টো -400 এটো 0 হৈ গল মাইনাসে মাইনাসে কি হৈ গল প্লাস হৈ গল 4 * 4 কিমান হৈ গল 16 obviously 0 তকৈ ডাঙৰ বাস্তৱ মূল আছে তাৰ মানে কি ইয়াতে তোমালোকে লিখিব পাৰা আমৰ কি আমৰ বাগিচাখনৰ সানে কি প্ৰস্তুত কৰিব পাৰি এইখিনি পাইছো বুজি এতিয়া আমি কি লিখিম যেহেতু আমি পাইছো b² - 4ac হয় ইয়াতে আমি পাইছো নে নাই এইটো টার্ম লিখিব লাগিব b² - 4c হয় ইয়াতে আমি এইটো টার্ম উঠাই লৈ আহিম এইটো নালাগে লিখিব আৰু এইটো ডাইৰেক্ট ইয়াতে এইটো লিখি দিয়া x² - 400 = কি 0 আমাৰ কন্ডিশনটো কি হৈছে ফুলফিল হৈছে এতিয়া আমি লিখিম এনেকুৱাকৈ x² = 400 400 ক এনেকৈ লিখিব পাৰি নে 20² তাৰমানে 400 x ৰ মানটো এতিয়া কি লিখিব পাৰি প্লাস মাইনাস কি 20 হয় এতিয়া লিখা ইয়াত x ৰ মান কিমান লিখিবা তোমালোকে এটা লিখা +20 এটা লিখিবা আৰু x ৰ মান এটা কি লিখিবা -20 লিখিবা x = -20 ঠিক আছে আমি आंसर পাই গলো কিন্তু आंसरটো পালে নহব না x ৰ মান পাই গলে নহব না আমি x ৰ মান ইয়াতে পালো এটা তোমালোকে বেছি ফুটি কৰিব নালাগে যে x ৰ মান ইয়াতে এটা কি আছে এটা কাৰণ এটা লাগি আছে কেনেকুৱা সদায় চাবা তোমালোকে বস্তু এটা যদি দৈৰ্ঘ্য বা মানুহৰ বয়স এইবিলাক ঋণাত্মক হ'ব নোৱাৰে কেনেকুৱা লাগিব মোৰ বয়স কিমান মোৰ বয়স মানে -20 বছৰ মোৰ বয়স কিমান -30 বছৰ এনেকুৱা হলে ভাল লাগিব নেকি এই কলমটোৰ দৈৰ্ঘ্য কিমান এই কলমটোৰ দৈৰ্ঘ্য মাইনাস কিবা সেন্টিমিটাৰ এইটো নহব তাৰ মানে এইটো আমি গ্ৰহণযোগ্য নহয় ইয়াতে তোমালোকে লিখিবা দিক কোনো বস্তু তাৰ মানে দিক কি দিক ঋণাত্মক হ'ব নোৱাৰে দিক কি ঋণাত্মক হ'ব নোৱাৰিলে এইটো কি গ্ৰহণযোগ্য নহয় আমি গ্ৰহণ কৰিব নোৱাৰো গ্ৰহণযোগ্য নহয় তেতিয়ালে আমৰ কি হ'ব আমৰ বাগিচাখনৰ প্ৰস্থ কিমান হ'ব আমৰ বাগিচাখনৰ প্ৰস্থ কিমান হ'ব x = 20 মিটাৰ কিমান পালো আমাৰ বাগিচাখনৰ প্ৰস্থ কিমান পালো x = 20 মিটাৰ এতিয়া আমি দৈৰ্ঘ্যটো উলিয়াব পাৰিম কিন্তু দৈৰ্ঘ্যটো উলিওৱাৰ আগতে মই এটা কথা কৈলো তোমালোক এই ইমান টাইম লিখি আছো আমৰ বাগিচা আম খাবৰ ইচ্ছা গৈছে এতিয়া গম পাইছা এই আমৰ বতৰো ইফালে এতিয়া আমৰ বাগিচাখনৰ কি দৈৰ্ঘ্য দিক এতিয়া আম খাব লাগিছিল নে এতিয়া যাব লাগিব আৰু ক্লাছ চেক কৰি পেলাই আম খাব যাব লাগিব ইমান কৈছো মানে লালাচ লাগি গৈছে 2 * x নহব জানো 2 * x হয় কিমান হ'ব এতিয়া 40 মিটাৰ এইটো আমি পালো দৈৰ্ঘ্য পালো কিমান 20 মিটাৰ প্ৰস্থ পালো কিমান প্ৰস্থ পালো কিমান 20 মিটাৰ আৰু দৈৰ্ঘ্য দিকটো কিমান পালো 40 মিটাৰ এতিয়া তোমালোকে চাবা কি চাবা এতিয়া তোমালোকে ইয়াতে চোৱাচোন যদি আমাৰ এইটো প্ৰস্থ ইনটু দৈৰ্ঘ্য এইটো দৈৰ্ঘ্য
কিমান হৈছে 800 এইটো কি 800 আমি পাইছোঁ দৈৰ্ঘ্য আৰু প্ৰস্থক যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে কি হয় এইটো কালি তাৰ মানে কি আমি যে অংকটো কৰি আহিছোঁ আমাৰ অংকটো কি সম্পূৰ্ণ শুদ্ধ হয় ইয়াতে তোমালোকে আৰু এটা কথা মনত ৰাখিবা কিন্তু এনেকুৱা অংক ইয়াতে তোমালোকে কি সলভ কৰি দিব পাৰি তাৰ মানে আমি যে ইফালে এইটো কৰিলোঁ এনেকুৱা যদি পৰীক্ষাত দিয়ে ডাইৰেক্ট কুৱেশ্যনটো তেনেকুৱা কৈ দিলে যদি একো কণ্ডিশ্যন ধৰি বান্ধি নিদিয়ে তোমালোকে নিজৰ ইচ্ছামতে কৰিব পাৰিবা যদি কিবা কণ্ডিশ্যন ধৰি বান্ধি দিয়ে এনেকুৱা ষ্টাইলত তোমালোকে ভেদ নিৰূপণ কৰিব লাগিব কৰি পেলাই এনেকুৱাকৈ অংকটো কৰিব লাগিব তোমালোকে অংকটো এতিয়া কি কৰিবা লিখি লোৱা হয় নেক্সট ক্লাছত আমি আৰু ইয়াৰ পিছৰ যি অংক আছে সেইবিলাক আৰম্ভ কৰিম এতিয়া তোমালোকৰ মেইন কথা হৈছে লকডাউনত তোমালোকে প্ৰেক্টিছ কৰি থাকা ঠিক আছে আজি এইখিনিয়ে কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলোঁ